হেল্ল' ফ্ৰেণ্ডসকলে এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি আলোচনা কৰিম অসম পুলিচৰ আণ্ডাৰত যি হোমগাৰ্ডৰ ৰিক্ৰুইটমেণ্ট হ'ব, তাত হোমগাৰ্ডৰ ৰানিং কিমান হ'ব, 1600 মিটাৰ হ'বনে 3200 মিটাৰ হ'ব, আৰু যিসকলে আগৰ পৰা হোমগাৰ্ডত চাকৰি কৰি আছে সেইসকলৰ কাৰণে এটা ভাল খবৰ আছে। সকলোখিনি তথ্য সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। অসম পুলিচৰ আণ্ডাৰত যি হোমগাৰ্ডৰ নতুন ৰিক্ৰুইটমেণ্ট হ'ব এইবাৰ, আৰু সেই ৰিক্ৰুইটমেণ্টৰ বিষয়ে DGP মহোদয় আৰু মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰিছে যে আগতে অসম পুলিচ আৰু হোমগাৰ্ডৰ দুয়োটাৰ ৰিক্ৰুইটমেণ্ট বেলেগ বেলেগ আছিলে, কিন্তু এইবাৰ কি হ'ব, অসম পুলিচ আৰু হোমগাৰ্ডৰ দুয়োটাৰ ৰিক্ৰুইটমেণ্ট SLPRB আণ্ডাৰত আহি যাব। আৰু সেইটো ঘোষণা কৰা সকলো কেণ্ডিডেটে নিশ্চয় গম পায়, যেতিয়া SLP আণ্ডাৰত হোমগাৰ্ড ৰিক্ৰুইটমেণ্টটো আহি যাব, আৰু মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰিছে যেতিয়া একেই হৈ যাব অসম পুলিচৰ আণ্ডাৰত হ'লে অসম পুলিচত যিদৰে 3200 মিটাৰ ৰানিং হয়, সেই হোমগাৰ্ড ৰিক্ৰুইটমেণ্টতো সেই 3200 মিটাৰ ৰানিঙে হ'ব। SLPRB আণ্ডাৰত হোমগাৰ্ড ৰিক্ৰুইটমেণ্টটো একেলগে যেতিয়া ইণ্টাৰভিউ হ'ব বুলি কৈছে, তাৰ পৰা বুজিব পৰা মতে অসম পুলিচত যিদৰে ABUB 1600 মিটাৰ ৰানিং হয় আৰু লং জাম্প মাৰিব দিয়ে, সেই ঠিক তেনেদৰেই অসম পুলিচৰ আণ্ডাৰতে হোমগাৰ্ড ৰিক্ৰুইটমেণ্টটো একে ইণ্টাৰভিউ হ'ব 3200 মিটাৰ আৰু লং জাম্প। এই হোমগাৰ্ড ৰিক্ৰুইটমেণ্টতো এই দুয়োটা ইভেণ্ট চামিল কৰি দিব। আকৌ হোমগাৰ্ডৰ কাৰণে বেলেগ এটা ৰিক্ৰুইটমেণ্ট অসম পুলিচে নাপাতে আৰু। আৰু যিসকল কেণ্ডিডেটে প্ৰিপেয়াৰেশ্যন কৰি আছে যে হোমগাৰ্ড আৰু অসম পুলিচৰ ABUB ইণ্টাৰভিউ দিবলৈ কাৰণে, সেইসকলক জনাই দিছোঁ যে হোমগাৰ্ডৰ যিসকলে দিব তেখেতসকলৰ 3200 মিটাৰেই ৰানিং হ'ব, 3200 মিটাৰেই প্ৰেক্টিছ কৰি থাকক আৰু লং জাম্পৰ প্ৰেক্টিছ কৰি থাকক। কেতিয়াও অসম পুলিচৰ আৰু হোমগাৰ্ডৰ অসম পুলিচে দুটা ইণ্টাৰভিউ কেতিয়াও নেপাতে, এটাই পাতিব আৰু তাত এই একেধৰণে অসম পুলিচৰ নিচিনাই হ'ব। আৰু আগতে কৰি থকা যিসকল হোমগাৰ্ডৰ সেইসকলৰ ভাল খবৰটো হৈছে যে তেখেতসকলে গাৰ্ডছমেন বা ASRF যিটো বেটেলিয়ান আছিলে সেই বেটেলিয়ানলৈ ৰূপান্তৰিত হ'ব। তেওঁলোকসকল পুৰণা হোমগাৰ্ড, তেখেতসকলৰ ইণ্টাৰভিউ ডাইৰেক্ট হ'বনে ডাইৰেক্ট এই বেটেলিয়ানলৈ ট্ৰেঞ্চফাৰ হ'ব সেইটো নাজানো। যদি ইণ্টাৰভিউ পাতি তেখেতসকলক ট্ৰেঞ্চফাৰ কৰে তেতিয়াহ'লে তেখেতসকলে মেজৰিটিটো বেছি পাব, কাৰণ আগত কৰি থকাসকলে এটা নম্বৰ লাভ কৰিব। হোমগাৰ্ডৰ যিবোৰ চাৰ্টিফিকেট থাকে তেখেতসকলে সেই ইণ্টাৰভিউত যিটো চাৰ্টিফিকেট জমা দিব সেইটোত নম্বৰ বেছি লাভ কৰিব। গতিকে ইণ্টাৰভিউ বেচিছ তেখেতসকলক ট্ৰেঞ্চফাৰ কৰি দিয়েনে নে ইণ্টাৰভিউ নলোৱাকৈ তেখেতসকলক বেটেলিয়ানলৈ ট্ৰেঞ্চফাৰ কৰে সেইটো এডভাৰ্টাইজমেণ্ট যেতিয়া ওলাব তেতিয়াহে গম পোৱা যাব যে কিটো পদ্ধতিৰে তেখেতসকলক ট্ৰেঞ্চফাৰ কৰিব আগৰ পুৰণা হোমগাৰ্ডসকলক। গতিকে এইটো নিশ্চিত যে অসম পুলিচৰ যিদৰে ৰানিং আৰু লং জাম্প হয় সেইটো কিন্তু সেই ইভেণ্টটো একেই হ'ব, কেতিয়াও 1600 মিটাৰ আৰু 3200 মিটাৰ ৰানিং কেতিয়াও নাপাতে। অসম পুলিচে এটা ইভেণ্টেই পাতিব, একেলগে পাতিব, আৰু যদি 1600 মিটাৰ পাতিবলগীয়া হয় দুটা ইণ্টাৰভিউ পাতিব লাগিব। গতিকে এইবাৰ যিটো ৰিক্ৰুইটমেণ্ট হ'ব অসম পুলিচৰে হওক বা যি 22,000 নিযুক্তি নতুন নিযুক্তি দিয়া কথা আছে সেই নিযুক্তিত সকলোৱে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক যেতিয়া চাকৰি লাভ কৰিব সক্ষম হয়। এজন অসম পুলিচ বা কামাণ্ডো বেটেলিয়ান হ'বৰ কাৰণেও বহুতোখিনি কষ্ট আৰু মৰ্যাদা কৰিব লাগিব, তেতিয়াহে এজন ভাল এটা ভাল চাকৰি বা এজন ভাল কামাণ্ডো ABUB হ'ব পাৰিব। তাৰ কাৰণে সকলোৱে জোৰদাৰ প্ৰস্তুতি চলাই থাকক। আৰু অসমৰ যি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি ঘোষণা কৰিছে যে 22,000 নিযুক্তি অতি শীঘ্ৰে দিব, আৰু আৰু অসম পুলিচৰ চৰি অসম পুলিচৰ নহয় মুখ্যমন্ত্ৰী মহোদয় কৈছে চাকৰি ইমান কেণ্ডিডেটে পাইছে যে চাকৰি বহিবলৈ চিট নাইকিয়া হৈছে। মুখ্যমন্ত্ৰী মহোদয়ৰ এই কথাষাৰতে বুজা যায় যে যি 22,000 নিযুক্তি দিব নতুনকৈ, সেই 22,000ৰ পিছত আকৌ যে পুনৰ নতুন পদ ওলাব সেইটো আশা বহুত কম আছে। যিহেতু অসম চৰকাৰৰ যিমানবোৰ খালী পদ আছিল সেই খালী পদসমূহ এতিয়ালৈকে অলৰেডি ফিল আপ হৈ গৈছে, সেই 22,000 নতুন নিযুক্তি দিয়াৰ পিছত সেই নতুন পদ আৰু খালী নেথাকিব, আৰু বহুদিনৰ মূৰে মূৰেহে সেই নতুন পদ ওলাব। গতিকে যিসকলে প্ৰিপেয়াৰেশ্যন কৰি আছে পুলিচৰ কাৰণে হওক, কামাণ্ডোৰ কাৰণে হওক, ABUB কাৰণে হওক, থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ কাৰণে হওক, PNRD কাৰণে হওক, টেটৰ কাৰণে হওক, ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক, ভালদৰে মনোযোগ দি পঢ়ক, ভালদৰে প্ৰেক্টিছ কৰক, ৰানিং কৰক, লং জাম্প মাৰক, তেতিয়াহে এই 22,000ৰ ভিতৰত এটা
চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব। ফ্ৰেণ্ডসকল, মোৰ আজি ভিডিঅ'টোত আপডেটটো ইমানেই আছিলে। মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ। ধন্যবাদ। জয় আই অসম।